আতংকৰ পাছত সস্তিৰ নিশ্বাস ঘৰলৈ উভতিল সিকিমত আবদ্ধ শিক্ষার্থী সোমবারে পুৱাই সুকলমে গুৱাহাটীত উপস্থিত হল সিকিমৰ বান ভূমি স্খলনত আবদ্ধ হৈ পৰা ছাত্ৰ ছাত্ৰীসকল স্বৰাজ্যত উপস্থিত হোৱা শিক্ষার্থীসকলৰ খবৰ ললে শিক্ষামন্ত্রী ডক্টৰ অনুজ বেগুৱে দেওবাৰে নিশা সিকিমৰ পৰা অসমত প্ৰৱেশ কৰে শিক্ষার্থীসকলে প্ৰায় 123 গৰাকী ছাত্ৰ ছাত্ৰীক উদ্ধাৰ কৰি ছখন বাছেৰে অসমলৈ আনে ৰাজ্য চৰকাৰে যিখিনি ৰিভাৰ বেডৰ ওচৰত আছিল সেইখিনিহে মোষ্টলি এফেক্ট হৈছিলে এৰিয়াবিলাক আমাৰ যিখন ইনষ্টিটিউট সেইখন বিৰাট ছেফ আছিলে খালি যিটো ৰাস্তা দি মানে আমি ঘৰ উভতি আহিব লাগে নেশ্যনেল হাইৱে সেইটো আপোনাৰ ভাঙি পৰিছিল মানে চব প্ৰিকশ্যনছবিলাক লৈ আছিল মানে ইনষ্টিটিউটৰ পিনৰ পৰা খালি এই 15thলৈকে যিটো ষ্টেট হলিডে ডিক্লেয়াৰ কৰিলে ছিকিমৰ পিনৰ পৰা সেইটোৰ কাৰণে বহুতখিনি ষ্টুডেণ্টছে নিজৰ ঘৰ উভতি গ'ল গোসাইগাঁৱত নৈশ আহাৰ গ্ৰহণৰ পাছত নিশাই গুৱাহাটীলৈ ৰাওনা হয় ছাত্ৰ ছাত্ৰীসকল কিমান এটা ফেচিলিটি দি মেলি কিমান এটা ভাল ফেচিলিটি দি ষ্টুডেণ্টছখিনিক আনা হৈছে আৰু যিমানখিনি অফিচাৰ্ছ গৈছে তেওঁলোক খুবেই ভাল মানে আমাৰ লগত কণ্টেক্টত আছিলে আৰু মানে ইচ বাছত আপোনাৰ এজন এজনকে কেপ্টেইন ৰাখিছিল মানে বহুত ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকক মানে ইফালে ছিকিমত আবদ্ধ হৈ আছে মৰাণৰ তিনিজন যুৱক আবদ্ধ তিনিওজনকে উদ্ধাৰৰ বাবে অসম চৰকাৰলৈ বিনম্ৰ অনুৰোধ জনাইছে পৰিয়ালকেইটাই ফুৰিবলৈ গৈছিলে শুভম আগৰৱাল প্ৰথম আগৰৱাল আৰু নিৰাজ কুমাৰ শৰ্মা তিনিটাৰলৈকে তাহাঁতৰ যোগাযোগ হৈছিলে তাতে নৰ্থ ছিকিম যোৱা যাবলৈ ওলাইছিলে মাজতে টু ডেইজৰ মানে তাহাঁতৰ হেৰি আছিলে নৰ্থ ছিকিমৰ প্লেন আছিলে তো ফাৰ্ষ্ট নাইট যেতিয়া তাহাঁতি লাচেনত ষ্টে হ'ল তাৰপাছত তাহাঁতৰ কণ্টেক্ট ভাঙিলে কণ্টেক্ট ভঙাৰ পাছত 6 তাৰিখে ছেটেলাইট ফোনৰ পৰা আৰ্মি ফোনৰ পৰা তাহাঁতি কণ্টেক্ট কৰিছিলে 1 অক্টোবৰত ছিকিমলৈ ফুৰিবলৈ বুলি ওলাই গৈ সন্ধানহীন হৈ আছে হিংৰিজান চাহ বাগিচাৰ শুভম আগৰৱালা চুকাফা নগৰৰ নীৰজ শৰ্মা আৰু মৰাণ নগৰৰ প্ৰথম আগৰৱালা তামাৰ হাতৰ পৰা শ্বহীদুল হক আজাৰৰ পৰা ধ্ৰুৱশ্ৰী কলিতা আৰু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট